ভাল লাগিছে, রাস্তাটো খুব ভালকৈ কৰিছে, ইমান পিছপৰা ৰাস্তা প্লেছৰ যে ইমান ধুনীয়া এটা ব্ৰিজ আছে আৰু ৰাস্তাত আছে, সেইকাৰণে আমালোকে খুব ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইটো কোনে কৰিছে কামটো? এটা আমাৰ জি বি পি চিটিনি কৰিছে। তেওঁক আপুনি কি জনাব? ধন্যবাদ জনাওঁ যথেষ্ট। এই জেগাটাই বিৰাট বেকাল আছিল, মানুষ বহুত জেগাৰ মানুষ আহি এই ৰাস্তাই আপ ডাউন কৰে, কিন্তু সেই কষ্ট আছিলোঁ। জাগা বহুত বেছি দিন আছিল, যে যোৱা পাঁচ বছৰ আগে যে জেলেশ্বৰে ইডুবে এক বেছি দিন আছিল, তেওঁকো যাতায়াত কৰিছে, কিন্তু খুব কম হৈছে, কিন্তু ব্ৰিজ হয় নাই। এখন আঙেৰে একা জেগাটা পঞ্চায়তে আমাৰ ভাই মহিষুদ্দিন শেখ বেছি দিন এই যে ব্ৰিজটা কৰিলোঁ, বহুত সুন্দৰ হৈছে। আৰু সেইটো আমাৰ কাজাকাটা জিবিৰ পৰা কৈ আছোঁ, আৰু কাজাকাটা জিবিৰ মানুহ আমি, কাজাকাটা জিবিৰ সভাপতি যিজন আছে মহিষুদ্দিন আহমেদ, তাকে আমি ধন্যবাদ জনাইছোঁ। আৰু আমি সকলোৱে কাজাকাটা জিবিৰ তৰফৰ থেকে ইনশাল্লাহ সকলোৱে মানুহে আমি ধন্যবাদ জনাইছোঁ।